মিত্ৰ অকল বহুদিন ইউটিউব ফেচবুক ক'তো মই লাইভ দিয়া নাই মানসিক অৱস্থা ভাল নাছিল কাৰণে আধ্যাত্মিক অধ্যয়নটো পুৰা মাত্ৰাই চলি আছে দিনৰাত কিন্তু অধ্যয়নৰ যিখিনি সাৰ মৰ্ম সেইখিনি ইউটিউবৰ মাজেৰে সাধাৰণতে মই কওঁ লিখা কামটোতো মোৰ বহুত কম কাৰণ লিখিলে চকুৰো টাইপ ভীষণ কষ্ট পায় মোবাইলততো লিখিব নোৱাৰোঁৱেই আজিকালি জীৱনত এনে কিছুমান ঘটনা ঘটি যায় যিবিলাক ঘটনাই মানুহক আচলতে সঁচা কথা ক'ব লাগিলে উন্মাদিত কৰি দিয়ে উন্মাদিত কাৰণ মই মোৰ মাতৃ পিতৃৰ মৃত্যুত আৰু মোৰ মাতৃসমূহ জেঠীদেউৰ মৃত্যুত মই যিমান কান্দিব নোৱাৰিলোঁ আত্মাৰ অন্তঃস্থলৰ পৰা যেন যিমান কান্দিব নোৱাৰিলোঁ মই আমাৰ সংগীতৰ সম্ৰাট অসমৰ সংগীতৰ যিজন পিতৃস্বৰূপ জুবিনদা বুলি ক'ম তেওঁ হয়তো বয়স মুঠকৈ কমো হ'ব পাৰে জুবিন দাৰ আকস্মিক বিয়োগত আৰু এই বিয়োগৰ মূলতে থকা কিছুমান ভয়ংকৰ চক্ৰবিহুৰ ষড়যন্ত্ৰৰ কথা গম পোৱাৰ পিছত ইমান কান্দিছোঁ ইমান কান্দিছোঁ ইমান কান্দিছোঁ যদিও মই তেওঁৰ মৃতদেহ চাবলৈ সৰু সজাইত যোৱা নাই আত্মাৰ পৰা এইকেইদিন আচলতে মোৰ দিনে ৰাতি কেৱল ধাৰাসাৰ চকুপানীয়ে বৈ আছে সঁচা কথা ক'ব লাগিলে মইতো ধৰ্ম দৰ্শন অধ্যাত্মৰ লগত অতি ঘনিষ্ঠৰূপে আবাল্য জড়িত এসময়ত মই সাহিত্যৰ লগত জড়িত আছিলোঁ কিন্তু এটা বয়সত প্ৰায় হায়াৰ ছেকেণ্ডেৰী মানৰ সময়ত মই সাহিত্য জগতখনৰ পৰা এক প্ৰকাৰ আনুষ্ঠানিকভাৱে বিদায় লোৱাৰ দৰে হৈছে এক প্ৰকাৰ কাৰণ বিভিন্ন কাৰণ আছে তাৰ মূলতে কাৰণবিলাক মই ইয়াতে বাখ্যা নকৰোঁ তাৰপিছত মই বেদ উপনিষদ আদিৰ মাজত যোগ তন্ত্ৰ পুৰাণ আদিৰ মাজত ৰামায়ণ মহাভাৰত আদিৰ মাজতো বহুত গভীৰভাৱে সোমাই পৰিলোঁ শেষত আয়ুৰ্বেদৰ ওপৰত পঞ্চ গ্ৰব্যৰ ওপৰত প্ৰাকৃতিক চিকিৎসাৰ ওপৰত জৈৱিক কৃষিৰ ওপৰত আৰু একেবাৰে শেষ পৰ্যন্ত বৈজ্ঞানিক অধ্যাত্মবাদৰ ওপৰত আজি কিছু বছৰ ধৰি বহু গভীৰ অধ্যয়ন কৰি আছোঁ আৰু তাৰে কিছু অংশ মই ইউটিউবৰ মাজেৰে জনাব চেষ্টাও কৰিছোঁ যদিও ইউটিউবত এই বিষয়বিলাক কোনেও ভাল নোপোৱা কাৰণে মই একো প্ৰেৰণা পোৱা নাই ইউটিউবত কথাবিলাক ক'বৰ কাৰণে কাৰণ যদি শ্ৰোতা থাকিলে হয় তেতিয়াহ'লেতো মই প্ৰত্যেক দিনে এটা এটা আধ্যাত্মিক ব্যাখ্যান অৱশ্যে দিলোঁৱেই যদি শ্ৰোতা থাকিল হয় কিন্তু শ্ৰোতা একেবাৰে নগণ্যৰ কাৰণে ছাবস্ক্ৰাইব কোনো নকৰাৰ কাৰণে মোৰ আধ্যাত্মিক যিখিনি পৰম অমৃত আজি পূৰা পঁচপন্ন বছৰীয়া জীৱন পৰিক্ৰমাৰ ওপৰত মই লাভ কৰিলোঁ সেই অমৃতখিনি মই এটা যটকিঞ্চিত অংশহে মাত্ৰ মই ইউটিউবৰ মাজেৰে জনাব পাৰিছোঁ বাকী অংশটো এতিয়াও আত্মাৰ মাজৰে দিনে ৰাতি গুজুৰি গুজৰি আছে তো সৰুৰ পৰা সংগীত প্ৰেমী আছিলোঁ সংগীত ভাল পাইছিলোঁ আৰু মোৰ জিনত থকা সেই সংগীত প্ৰেম হয়তো মোৰ পুত্ৰৰ মাজে মাজলৈ হয়তো প্ৰবাহিতও হৈছে কাৰণ মোৰ পুত্ৰ জন্মৰ পৰাই সংগীত প্যাসী আৰু সংগীতক সি এটা অনিবাৰ্য বিষয়ৰূপেও গ্ৰহণ কৰিছে তাৰ ছাত্ৰ জীৱনৰ মাজত এতিয়া সি ক্লাছ নাইনত আছে তো অসমৰ এজন সঁচা কথা ক'ব লাগিলে নক্ষত্ৰ আচলতে অষ্টমিত হোৱা বুলি মই ক'ম যেনেকুৱা কৰি নটা গ্ৰহৰ ভিতৰত সূৰ্য অষ্টমিত হ'লে বাকীকেইটা গ্ৰহই কেতিয়াও পোহৰ দিব নোৱাৰে কাৰণ চাওক জুবিনৰ সকলো কথা হয়তো মোৰ বিবেকৰ লগত নিমিলিব পাৰে বা তেওঁৰ কিছু আচৰণো হয়তো মোৰ আদৰ্শ বিৰোধী হ'ব পাৰে সেইটো এটা বেলেগ অধ্যায় কিন্তু তেওঁ যে আত্মাৰ পৰা শুদ্ধ আছিল তেওঁ যে দয়ালু আছিল অত্যন্ত তেওঁ যে অত্যন্ত কৰুণাশীল আছিল তেওঁৰ যে ঈতৰ প্ৰাণীৰ প্ৰতিও অপাৰ প্ৰেম আছিল তেওঁৰ যে হিন্দু মুছলমান খ্ৰীষ্টান বুলি সকলো জাতিৰ প্ৰতি তেওঁৰ যে সমভাৱ আছিল তেওঁ যে প্ৰকৃতিৰ প্ৰতি অপাৰ প্ৰেম আছিল তেওঁ যে বৈভৱপূৰ্ণ বিলাসপূৰ্ণ আভিজাত্যপূৰ্ণ জীৱনৰ প্ৰতি তেওঁৰ যে বিৰক্তি আছিল তেওঁ যে প্ৰকৃতিৰ মাজত থাকি ভাল পাইছিল আৰু তেওঁৰ বিদ্যা বুদ্ধি ধন সম্পত্তি আদি সম্পূৰ্ণ উপাৰ্জনখিনি তেওঁ যে দুই হাতে উপাৰ্জন কৰি হাজাৰ হাতেৰে বিলাই দিব পৰা মানসিকতা তেওঁ যিটো আছিল এই কথা এটাৰ কাৰণে তেওঁ মোৰ আত্মাৰো আত্মা আছিল আৰু মই জীৱনকালত তেওঁক যেনেকুৱা মূল্য দিব লাগিছিল জুবিনদাত পৰম দুৰ্ভাগ্যবশতঃ তেনেকুৱা মূল্য মই দিব নোৱাৰিলোঁ বা তেওঁক হয়তো শকে দৰ্শন কৰাৰ সুযোগো আহিছিল নুনমাটিৰ ফাংচনত কিন্তু মই শ্বকে দৰ্শন কৰাৰ সুযোগো মই হয়তো গ্ৰহণ নকৰিলোঁ কিন্তু আজি তেওঁৰ যেতিয়া সব যাত্ৰাত অসমৰ তিনি কোটি চাৰে তিনি কোটি মানুহৰ ভিতৰত যেতিয়া প্ৰায় এক কোটিৰ ওপৰত মানুহ যেতিয়া হ'ল আৰু বিশ্বৰ চতুৰ্থ জনসমাৱেশ বুলি এইটো কোৱা হ'ল প্ৰথম মাইকেল জেকচনৰ পিছত এলিজাবেথৰ পিছত তাৰপিছত আৰু কোনোবা এজন আছে আৰু কালিৰ পৰা মই পাইছোঁ যে বিশ্বৰ চতুৰ্থ জনসমাৱেশ নহয় দ্বিতীয় জনসমাৱেশ বুলি কালিৰ পৰা মই ফেচবুকত পাইছোঁ হ'ব পাৰে দ্বিতীয় হ'ব পাৰে গতিকে চাওক এনে এজন ব্যক্তি যিজন ব্যক্তি হয়তো তেওঁৰ হয়তো বহুত দোষো আছিল এইটো নহয় যে তেওঁ এজন দেৱতুল্য বা ব্ৰহ্ম্ষি আছিল ইটো নহয় তেওঁৰ বহুত দোষো আছিল যিবিলাক দোষৰ শাস্তিও প্ৰকৃতি প্ৰকৃতিয়ে তেওঁক দিছে ৰাতি টোপনি ক্ষতি কৰা এইটো এটা গুৰুতৰ প্ৰকৃতিৰ নিয়ম লংঘন মাত্ৰাধিক মদ্যপান মাংস আহাৰ আনকি জীৱনৰ অন্তিম দিনতো তেওঁৰ এই দুটা চৰিত্ৰই তেওঁৰ শেষত কাল হৈ গ'ল অত্যাধিক মদ্যপান আৰু মাংসসাৰ কৰি গোটেই ৰাতি তাৰপিছত পুৱা তেওঁ থৰক বৰক দেখাই দি সাগৰৰ দৰে যি য'ত নেকি এটা সাধাৰণ ছুইমিং পুলত সাধাৰণ ছুইমিং পুল ছয় ফুট সাত ফুট বেছিভাগ খুব বেছি আঠফুট হ'ব পাৰে মই তাতে মৰিব খুজিছিলোঁ সেইদিনা আজি খুব বেছি দুই মাহৰ ঘটনা বহুত ভাগ্য আৰু গুৰুদেৱৰ হয়তো অপাৰ কৃপা নহয়তো মোৰ কপালৰ জ্বৰ নহয়তো আয়ুসৰ জোৰ যে অন্তিম অৱস্থাত একদম মৃত্যুৰ অন্তিম অৱস্থাত মই বাচি আহিছিলোঁ তে এটা সাধাৰণ ছুইমিং পুল য'ত আমাক কোনো ধৰণৰ লাইফ জেকেট দিয়াৰ প্ৰয়োজন বোধ কৰা নাছিল কাৰণ ছুইমিং পুলতো মানুহ নমৰে তে তাতে মই সাঁতুৰিব নাজানা কৰি জাপ দিয়াৰ কাৰণে বা সাঁতুৰিব চেষ্টা কৰাৰ কাৰণে ভৰি দুখন মাটিৰ তলত মই দিবলৈ মই হেৰি নাপালোঁ তাৰ ফলস্বৰূপে মৃত্যুৰ শেষ মুহূৰ্তত বহুতখিনি পানী খাই কিনে পৰম পিতা বাৱমণিৰ আশীৰ্বাদত কোনোবাই মোক টানি ওলাই লৈ গ'ল আৰু মই হয়তো বাচি গ'লো ভগৱত ইচ্ছাত বা মোৰ আয়ুসৰ জ্বৰত তেনেস্থলত এনে এজন থৰস বৰফ ব্যক্তি যিজন ব্যক্তিক গোটেই ৰাতি মদ্যপান কৰিছে মাংস আহাৰ কৰাইছে আৰু এতিয়া শুনিব পোৱা মতে তেওঁক মাংসৰ লগত বিষপানো কৰা হৈছে তেওঁৰ লগত ভয়ংকৰ ষড়যন্ত্ৰ হৈছে তেওঁৰ লগত দিনে ৰাতি একেলগে থকা ব্যক্তিসকলে ধনৰ লোভত সম্পত্তিৰ লোভত বা গুপ্ত কিছুমান হিচাপ নিকাচ তেওঁ হয়তো বিচাৰিলে হয় যাৰ কাৰণে তেওঁক ষড়যন্ত্ৰ কৰা হ'ল বুলি চাৰিওফালে কথাবিলাক ওলাইছে সময়ত তদন্ত হ'ব আৰু ভগৱানৰ আইনত্ব শাস্তি দুখীয়া শাস্তি পাবই এই ক'ৰ্ট কাছাৰী আইন আদালতক টকাৰ বলত ৰাজনীতিৰ বলত মেনেজ কৰি ল'ব পাৰে ইয়াতে আমি যি ক'ৰ্ট কাছাৰী দেখি আছোঁ আইন আদালত দেখি আছোঁ ইয়াক টকাৰ বলত ৰাজনীতিৰ বলত প্ৰভাৱৰ বলত প্ৰতিপত্তিৰ বলত বিভিন্ন উপায়ে মেনেজ কৰি ল'ব পাৰে চি আই ডিকো মেনেজ কৰি ল'ব পাৰে চি বি আইকো মেনেজ কৰি ল'ব পাৰে সকলোকে মেনেজ কৰি ল'ব পাৰে গুৱাহাটী মেডিকেলত প'ষ্টমৰ্টেম কৰা ডক্টৰ প্ৰিন্সিপাল সকলোকে মেনেজ কৰি ল'ব পাৰে ছিংগাপুৰ আৰক্ষীকো মেনেজ কৰি ল'ব পাৰিব কিন্তু ভগৱানৰ যিখন আদালত সেই আদালতত কোনো কাকো মেনেজ কৰা চিষ্টেম নাই গতিকে চিত্ৰগুপ্তৰ আদালত বা গুপ্তচিত্ৰৰ আদালত গুপ্তচিত্ৰ য'ত আমাৰ প্ৰতিটো গুপ্তচিত্ৰ য'ত কেৱল টিভিৰ দৰে য'ত দেখি আছে দেশতাই দেখি আছে আৰু অহৰ নিশে কেবুল ৰেকৰ্ডিং হৈ আছে চি চি ৰে টিভিত ৰেকৰ্ডিং হৈ আছে আমাৰ ভিতৰত চি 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 টিভিত গতিকে ঈশ্বৰৰ বিধানত দণ্ডিত হ'বই তথাপি মই বিচাৰোঁ যে লোক আদালততো দণ্ডিত হওক তেওঁৰ ভয়ংকৰ ষড়যন্ত্ৰকাৰীসকল আৰু অসমৰ হিয়াৰ আমুঠু আমাৰ নয়নৰ মণি বুলি ক'ম নে আমাৰ প্ৰাণ বুলি ক'ম নে আমি কি বুলি ক'ম ভাষা বিচাৰি পোৱা নাই কাৰণ আজি কিছুদিন চকুৰ পানী দি ধাৰাসাৰ তাৰমানে আচলতে মই নিজৰ মা দেউতা জেঠীদেউৰ মৃত্যুত মই কল্পনাটিত সুখ পাইছোঁ কিন্তু এনেকুৱা কৰি ভিতৰৰ পৰা মোৰ চকু পানী এনেকুৱা কৰি হোৰ হ'ৰ কৰি হৰ হৰ কৰি মোৰ চকু পানী মোৰ বৈ যোৱা নাছিল কাৰণ তেওঁৰ প্ৰতিটো গান প্ৰতিটো গান এনেকুৱা কৰি অসমীয়া মানুহৰ একদম তামোল পাণৰ বেপাৰটোৰ পৰা অধ্যাপকজনলৈ এক ৰাস্তাত তিনিআৰিত আড্ডা মাৰি থকা যুৱকজনৰ পৰা পণ্ডিতলৈ প্ৰত্যেক মানুহৰ জীয়াৰী বোৱাৰীৰ পৰা বৃদ্ধৰ পৰা শিশুৰ পৰা কিশোৰৰ পৰা সকলোৰে ভিতৰত অন্তৰাত্মাত অস্থিত মৰ্যাদ এনেকুৱা কৰি তেওঁৰ সুৰ আৰু গানবিলাকে আজি প্ৰায় ত্ৰিশ চল্লিশ বছৰ ধৰি ৰাজত্ব কৰি আছে যে জুবিন বিহীন পৃথিৱীখনত আমি যে জীয়াই থাকিব পাৰিম আমাৰ নিজৰ প্ৰশ্ন হৈছে আমাৰ নিজৰ নিজৰ প্ৰতি নিজৰ ওপৰত হাজাৰ প্ৰশ্ন হৈছে কাৰণ মানুহ ভাতৰ কষ্ট সহ্য কৰিব পাৰে দুদিন তিনিদিন চাৰিদিন নাখাব পাৰে কিন্তু মাতৰ কষ্ট কণ্ঠৰ অভাৱ কণ্ঠৰ তৃষ্ণা কণ্ঠৰ পিয়াহ মানুহ সহ্য কৰি থাকিব নোৱাৰে কিন্তু পৰম দুৰ্ভাগ্য যে তেওঁৰ হুকুম হৈছে তেওঁৰ হুকুমতে তেওঁ গুচি গৈছে তে আমি আজিৰ পৰা সেই পৰম যিটো কণ্ঠ সেই পৰম হাজৰিকাদেৱৰ পিছত ভূপেন হাজৰিকাদাৰ পিছত সেই অমৃতময় কণ্ঠৰ পৰা আমি বঞ্চিত হ'ব লগা হ'ল আমি কণ্ঠৰ পিয়াহত আমি আঁতৰ হৈ থাকিম আমি এই পিয়াহত ঘূৰি ফুৰা চৰাইটোৰ দৰে চাটক পক্ষীটোৰ দৰে আমি এটা সুন্দৰ কণ্ঠৰ সুন্দৰ মাতৰ অভাৱত আমি তীক্ষ্ণাদুৰ হৈ পিয়াহত আঁতৰ হৈ কিনে আমি থাকি যাম আমাৰ পিছৰ প্ৰজন্মটোৱে হয়তো আৰু পাঁচশ বছৰ এক হাজাৰ বছৰ পৰ্যন্ত আৰু এজন নতুন জুবিন গাৰ্গ যে পাব মোৰতো এক বিন্দু বিশ্বাস মোৰ নহয় নানানে নানান কথা কৈছে তেওঁ হয়তো ছিংগাপুৰত জন্মগ্ৰহণ কৰা বুলিও বহুতে কৈছে বা কৰিব বুলিও কৈছে একোকৈয়ে আমাৰ আত্মাত শান্তি দিব নোৱাৰে কিয় নোৱাৰে কাৰণ তেওঁ অকালতে গুচি গ'ল আমাৰ পৰা তেওঁৰ আৰু অন্ততঃ ত্ৰিছ বছৰ চল্লিছ বছৰ অন্ততঃ আমি তেওঁৰ পৰা বহুত কিবা কিবি কাপাব লগা আছিল বহুত কণ্ঠ বহুত গান বহু সংগীত বহু চিনেমা বহু কিবা কিবি আমি জীৱনৰ পৰা হাত পাব লগা আছিল তেওঁৰ পৰা হাজৰিকাই যিমান দি থৈ গৈছে আমাক ভূপেন দাই সিমানখিনি হয়তো তেওঁ আমাক দিলে হয় বা বংগত ৰবীন্দ্ৰনাথ ঠাকুৰে যিমানখিনি দি থৈ গৈছে পৰিপক্ক আয়ুস পাই কিনে কিন্তু অসমৰ অভিভাৱ অসমৰ পৰম দুৰ্ভাগ্য যে জ্যোতিপ্ৰসাদ আগৰৱালাক আমি অকালতে হেৰুৱাইছোঁ মাত্ৰ ঊনপঞ্চাছ বছৰ বয়সত তেওঁ অলৌকিক প্ৰতিভাৰ অধিকাৰী তেওঁ ৰবীন্দ্ৰনাথ ঠাকুৰ তুল্য প্ৰতিভাৰ অধিকাৰী আছিল তাৰপিছত মাত্ৰ একাৱন্ন বাৱন্ন এনেকুৱা বছৰৰ ভিতৰত আমি জুবিন দাস হেৰুৱালোঁ তাৰোপৰি বিষ্ণু ৰাভাও অলৌকিক প্ৰতিভাৰ অধিকাৰী আছিল তেওঁকো আমি বহুত কম বয়সত আমি তেওঁকো হেৰুৱাইছোঁ তেওঁ অলৌকিক সম্পদ আছিল অসমৰ পৰম সম্পদ তেওঁ অসমৰ তিনিটা সংগীত জগতৰ শিল্প জগতৰ তিনিটা পৰম নক্ষত্ৰ ভূপেন দা বিষ্ণুদা আৰু ইফালে জুবিন দাস এই তিনিটা পৰম নক্ষত্ৰক আমি অকালতে হেৰুৱাব লগা হোৱাটো আমাৰ জীৱনত কল্পনা মানে ভাবিব নোৱাৰা বিহাৰ বেদনাৰ কথা চাওক দহ লক্ষ মানুহ অন্ততঃ দহ লক্ষ মানুহ ৰাজপথত ওলাই আহিছে নিজৰ কাম বাদ দি কিমানে নিজৰ বছৰ বেভিচাৰ গালি খাইছে সেইদিনা এটা ভিডিঅ' চালোঁ বেংকৰ কৰ্মচাৰী এজনে আই ডি এফ বি বেংকৰ মালিকৰ পৰা অপথ্য দুৰ্ব্যৱহাৰ পাইছে এই দুদিন তিনিদিনো কাম নকৰাৰ কাৰণে স্বতঃস্ফূৰ্তৰূপে এই যে লক্ষ্য লক্ষ্য মানুহ আজি বিশ্বৰ দ্বিতীয় জনসমাৱেশ বুলি কোৱা হ'ল স্বতঃস্ফূৰ্তৰূপে ইমান মানুহ যে ওলাই আহিছে ইয়াৰ দ্বাৰা কি কি প্ৰমাণ হ'ল ইয়াৰ দ্বাৰা প্ৰকৃতিয়ে আমাক কি বাতৰি দি থৈ গ'ল আৰু অলপতে পুষ্পবৃষ্টি এটা হৈ গৈছিল অকল তেওঁৰ চিতাখনৰ ওচৰত বাকী বেলেগ ঠাইত বৃষ্টিখন আছিল প্ৰকৃতিয়ে কি সংকেত দি থৈ গ'ল প্ৰকৃতিয়ে এইটো সংকেত দি থৈ গ'ল যে তেওঁ শুদ্ধ আত্মা আছিল তেওঁৰ কাৰ্মিক লেনদেন বা কৰ্মৰ যিখিনি তেওঁ বোজা লৈ আহিছিল পৃথিৱীত আহোঁতে সেই কৰ্মৰ বোজাখিনি হয়তো ইয়াতে হয়তো শেষ হৈ গ'ল তেওঁৰ যিখিনি চাছৰ পুঁজি লৈ আহিছিল সেই চাছৰ পুঁজিখিনিও তেওঁ ইয়াতে শেষ হৈ গ'ল এইটো কথাও সত্য যে তেওঁ যদি অপ্ৰাকৃতিক জীৱন যাপন নকৰিলে হয় আৰু দীৰ্ঘ বহুকাল ধৰি দেহাটোৰ ওপৰত যদি অত্যাচাৰ নকৰিলে হয় মদ্যপান আৰু মাংস আহাৰ কৰি তেতিয়াহ'লে নিসন্দেহে তেওঁক আৰু ত্ৰিছ চল্লিছ বছৰ আমি আমাৰ মাজত পালোঁ হয় সেইটোও সত্য পৰম সত্য কিন্তু সেইটো তেওঁৰ পূৰ্বজন্মৰে হয়তো কৰ্মৰ কিবা লেখা আছে যাৰ কাৰণে তেওঁ এই ধৰণৰ মাদকতাত আসক্ত হৈ কিনে জীৱনৰ বহু অমূল্য সময় হয়তো ধ্বংস কৰিছে মাদকতাৰ কাৰণে আৰু দেহাটোৰ ওপৰত অগত্য অত্যাচাৰো হৈছে যাৰ ফলস্বৰূপে আমি তেওঁক আজি বহুত কম মুখতে হেৰাইছোঁ যে এই যে স্বতঃস্ফূৰ্তৰূপে লক্ষ লক্ষ মানুহে যে হুৰা হুৰে কান্দিলে ইয়াৰ দ্বাৰা কি প্ৰমাণ হ'ল যে আত্মাটো দেৱ আত্মা আছিল পৰম শুদ্ধ আত্মা আছিল আৰু তেওঁ যে কৰ্মৰ লেনদেন যে শেষ কৰি গৈছে তেওঁ যে যোগী ঋষিসকলৰ বাঞ্চিত পৰম দিব্যধাম তেওঁ যে অভিমুখে গমন কৰিছে তাৰ সংকেত তেওঁ দি থৈ গৈছে তাৰ সংকেতটো দি থৈ গৈছে কাৰণ সেইদিনা আমাৰ শ্ৰী শ্ৰী ৰাজেন্দ্ৰ দেৱাচাৰ্যজী মহাৰাজ বুলি যিজন মহাপুৰুষ তেওঁ এই প্ৰশ্নটো কৰিছিল তেওঁক কোনবাই যে কোনে স্বৰ্গ পাইছে কোনে নৰক পাইছে কেনেকৈ সহজে কেনেকৈ জানিব পাৰিব এজন শিষ্যক এজন গুৰু এই প্ৰশ্নটো কৰিছিল গুৰুৰ প্ৰশ্নত শিষ্যই গোটেই ভাৰত ঘূৰি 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 এগৰাকী বাৰ বনিতাৰ ঘৰত গৈ বাৰ বনিতাৰ মাধ্যমত এই প্ৰশ্নটোৰ উত্তৰ পাইছিল বাৰ বনিতাই তেওঁক কৈছিল যে তই লক্ষ্য কৰি থাকিবি যে আমাৰ গণিকালয়ৰ আগেদি যেতিয়া মৰাহবিলাক যাব তেতিয়া মানুহে কি কি তেওঁ কিছুদিন লক্ষ্য কৰি কিনে গম পালে যে দুই এজন মানুহ মৰিলে সকলোৱে একমুখে কয় যে বা বৰ ভাল মানুহ আছিলে বৰ ভাল আছিল ভগৱানে তেওঁক শান্তি তেওঁক ভগবান মঙ্গল ভগৱানে তেওঁক বহুত ভাল স্থান বিৰাট উপকাৰী উপকারী আছিল তেওঁ অত্যন্ত ভাল মানুহ আছিল আৰু কিছুমান মানুহ হয়তো ঘৰৰ আগেদি গৈ আছে যাওঁতে হয়তো মানুহে এনেধৰণৰ মন্তব্য দিছে যে বা ই মৰিছে ভালে হৈছে ভাল হৈছে ভাল হৈছে ই এটা মহাৎঘতম কৃপণ আছিল এটা দৃশ্য আছিল ই চালা চবকে লুটি পুতি খাইছিল ই মানুহক ই মানে শ্ৰমিকক পইচাকেইটা পৰ্যন্ত নিদিছিল ই চবকে লুটি পুতিখিনি নিজৰ পুতেক জীয়েকৰ কাৰণে জীয়েক জয়েকৰ কাৰণে কৌটি কৌটি টকা ই দি থৈ গৈছে মানুহৰ লগত সমাজৰ লগত ইয়াৰ কোনো ৰিলেশ্যন নাছিল ই এটা জঘন্যতম মানে পশু আছিল গতিকে ই গৈছে মানে বিৰাট ভাল তে এনেধৰণে কোৱাৰ সংখ্যা বেছি তেতিয়া এই প্ৰশ্নটোৰ উত্তৰৰ লগে লগে তেতিয়া সেই বাৰ বনিতাই ক'লে যে যিসকলক মানুহে কৈছে যে এই মানুহটো খুব ভাল মানুহ আছিল খুব ভাল আত্মা আছিল ভগৱানে তাক ভাল কৰক মংগল কৰক উচ্চ স্থান দিয়ক এই আত্মাটো যাব স্বৰ্গলোকত বা দিব্য ধৰ্মত আৰু যাক মানুহে এইখিনি কথা কোৱা নাই কৈছে যে ই ধৰ্মে যাওক বা এই নৰকত যোৱা লায়ক বা ই কি কীত আছিল ই মানুহক শোষণ কৰিছিল বা মানুহৰ কাৰণে একো কৰা নাই সমাজৰ কাৰণে ই আৱৰ্জনা আছিল এই ধৰণৰ কথা যাক কৈছিল সি নৰকত যাব আৰু যাক একো কোৱা নাই সি স্বৰ্গ নৰকত ক'ত নাযায় সি এটা সাধাৰণ জাৰ্ণি এটা কৰিব পিতৃৰ লগত সি এটা সাধাৰণ জাৰ্ণি কৰিব তাৰপিছত সি পুনৰ ঘূৰি আহিব পৃথিৱীত গতিকে ৰাজেন্দ্ৰ দেৱাচাৰ্য যি এটা যিটো কথা কৈ থৈ গৈছে সেই কথাটোৰ যদি আঁত ধৰি আমি যদি আজি গম পাওঁ ভাবোঁ যদি তেনেহ'লে গম পাম যে এই যে চাৰে তিনি কোটি মানুহৰ দুই কৌটি মানুহে যে কান্দিলে তিনি কৌটি মানুহে যে কান্দিলে আত্মাৰ পৰা কান্দিছে এই ক্ৰন্দনটো এইবিলাক মিছা নেকি এই চকু পানীবিলাক তেওঁলোকৰ মিছা নেকি তেওঁলোকে যে আত্মাৰ পৰা যে তেওঁলোকে যে আৰ্পণ কৰিলে আজিও তেওঁলোকৰ আত্মা ধৰপণ কৰি আছে আজিও তেওঁলোকে ভাবি আছে যে জুবিন দাবিহ পৃথিৱীখনত আমি জীয়াই কেনেকৈ থাকিম আমি দিনে ৰাতি অজস্ৰ ফেচবুক পেজ পোষ্ট ইনষ্টাগ্ৰামত লক্ষ লক্ষ পোষ্ট আহি আছে তেওঁৰ ওপৰত হোৱা ষড়যন্ত্ৰৰ কাৰণে সকলোৱে ন্যায় বিচাৰি ৰাজপথত ওলাই আহিছে আজি চৰকাৰে আইন প্ৰণয়ন কৰিব বাধ্য হৈছে যে ৰাজপথত ওলাই আহিব নোৱাৰিব আন্দোলন কৰিব নোৱাৰিব ভৱিষ্যতে কি হ'ব চৰকাৰে কি কৰিব কি নকৰিব এইটোতো ইয়াতে বিচাৰ্য বিষয় নহয় কাৰণ এনেকুৱা ব্যক্তিসকলৰ যে একো বিচাৰ নাপায় আগতে হাজাৰবাৰ প্ৰমাণ হৈ গৈছে অলপতে ৰাজীৱ দীক্ষিত জীক হত্যা কৰা হৈছে তেওঁৰ হত্যাকাৰীয়ে কোনো অনুসন্ধানো হোৱা নাই কোনো ধৰণৰ ব্যৱস্থাও হোৱা নাই একো হোৱা নাই সাৰি গৈছে তাৰ উপৰি অলপতে প্ৰাকৃতিক চিকিৎসক ডক্টৰ অভেশ পাণ্ডে তেওঁৰো অপমৃত্যু হৈছে তেওঁৰো অপমৃত্যুৰ আঁৰত কিছুমান অপশক্তি আছে কোনো ধৰণৰ বিচাৰ হোৱা নাই গতিকে আচাৰআমজিৰ দৰে এজন পৰম পূৰ্যবাদ ব্যক্তি যাক ভাৰতৰ প্ৰতিজন সন্থই ঈশ্বৰৰ অৱতাৰ মানে তেওঁৰ দরে ব্যক্তি এজনের খ্রীষ্টানীতির আন্তর্জাতিক ষড়যন্ত্ৰ চক্ৰই চৰকাৰক মেনেজ কৰি কিনে প্ৰায় বাৰ চৈধ্য চোদ্দ পৰা জেলত বন্দী থৈ দিছে জেলত অবস্থা অত্যন্ত বেয়া আজি পর্যন্ত সুপ্রিম কোর্টে বেল পর্যন্ত দিয়া নাই অথচ কৌটি কৌটি অপরাধ ভয়ংকৰ ভয়ংকৰ অপরাধ করা ইসলামিক অপরাধী দাগাবাজ আতংকবাদী ভয়ংকৰ দাগাবাজ খ্ৰীষ্টানীতিৰ নারী ধরক্ষণকারী বহুত পপে বেল পাইছে বেইল পোৱাৰ পিছত ঘূৰি ফুৰিছে কিমান ভয়ংকৰ ইছলামিক আতং আতংকবাদী বেইল পাইছে বেইল পোৱাৰ পিছত ঘূৰি ফুৰিছে গতিকে কি হ'ব বিচাৰ সকলো জানা আছে সকলো অনুষ্ঠান সকলো চি বি আই চি আই টিৰ পৰা আদি কৰি সকলো ৰাজনীতিৰ ওচৰত আনকি বিধানপালিকা পৰ্যন্ত ন্যায়পালিকা পৰ্যন্ত সকলো যিয়ে এটা যে অদৃশ্য শক্তিৰ ওচৰত যে বন্দী হাতৰাত বন্দী সকলোৰে ৰিমট কণ্ট্ৰল যে আজিকালি যে ৰাজনীতি জানা আছে গতিকে মইতো আশা নকৰোঁ যে তেওঁৰ ভৱিষ্যতে ন্যায় পাব বুলি কিন্তু অটল বিশ্বাস যে প্ৰকৃতিৰ যি আইন বা ঈশ্বৰৰ যিখন সংবিধান ঈশ্বৰৰ সংবিধানতো তেওঁ নিয়ন্দেহে তেওঁ ন্যায় পাব মোৰ অটল বিশ্বাস আছে আৰু আমি জীয়াই থাকিব লাগিব আমিতো আমাৰো আহ্বান আহিব কাৰণ সেই আহ্বান এদিন সকলোৰে জীৱনত আহিব লগে লগে মৃত্যুর টিকিট কাটা হয়ে গেছে মহাপুরুষ শঙ্করদেবেও রক্ষা পাওয়া নাই রাম কৃষ্ণ বুদ্ধ আদি অবতার গল্প পুরুষ সকলেও রক্ষা পাওয়া নাই তৈলঙ্গ স্বামী শ্রী শ্রী আনন্দময় মাতাজির দরে যান মহাপুরুষ আছে কোনেও রক্ষা নাই আমার দরে সাধারণ মানুষের রক্ষা পাওয়ার কিন্তু প্রশ্নই সৃষ্টির অটল নিয়ম লগে লগে যার টিকেট কনফার্ম হয়ে আছে গতি হয়তো আৰু কিছু বছৰ হয়তো জীয়াই থাকিব লাগিব আদি কোনোবাই বিছ পঁচিছ বছৰ কোনোবাই ত্ৰিছ বছৰ কিন্তু এইটো সত্য যে জুবিনবিহীন পৃথিৱীখনত বা জুবিনবিহীন সংসাৰখনত জীয়াই থকাটো আমাৰ কাৰণে বহুত বহুত পীড়াদায়ক বহুত কষ্টদায়ক হ'ব আৰু বহুত যন্ত্ৰণাদায়ক হ'ব এই কথাটো কিন্তু পৰম সত্য তেওঁৰ গানবিলাক যেতিয়াই তেওঁৰ গান শুনো তেতিয়াই এনে ভাৱ হয় যে পৰং যেন মা সৰস্বতী যেন তেওঁৰ কণ্ঠৰ মাজত যেন আছিল এনে এটা ভাৱ হয় ইয়াতে কিমান কি কি গান গানবিলাক গাই দিব পৰাটো মোৰ সামৰ্থ্য নহয় গান গাব যে পাৰিম যে মই যে গান যে গাই দুটা গান গাই যে শুনাই দিব পাৰিম তেনেকুৱা সামৰ্থ্য মোৰ মাজত নহয় কাৰণ তেওঁৰটো প্ৰতিটো গানেই অলৌকিক শক্তিৰ ভাণ্ডাৰ অলৌকিক শক্তিৰ ভাণ্ডাৰ গতিকে গান গাবলৈ চেষ্টা নকৰোঁ গান গাব লাগিলে হয়তো আৰু বেহুৰা হৈ যাব হয়তো গতিকে গানবিলাক মই অলপ অলপ কৰি গাব চেষ্টা কৰিম ফেচবুকত এটা এটা কৰি অলপ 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 কৰি গাব চেষ্টা কৰিম তেওঁৰ দুই এটা গান প্ৰত্যেকটো গানটো ইমান লম্বা লম্বা গান আছে যে পূৰা গানবিলাক গোৱা সম্ভৱ নহয় এতিয়া আজি এইটো এটা সাধাৰণ মই শ্ৰদ্ধা নিবেদন কৰিলোঁ তেওঁক ইমান দিনে মই একো ফেচবুকৰ একো কোৱাও নাই তেওঁৰ প্ৰতি এটা সশ্ৰদ্ধ ইয়াতে কৌতিবাৰ মই তেওঁক প্ৰণাম কৰিলোঁ হে মহান আত্মা হে পবিত্ৰ আত্মা তুমি দিব্যধাম প্ৰাপ্ত কৰা তুমি জন্ম মৃত্যুৰ চক্ৰৰ পৰা অনন্ত কালৰ কাৰণে মুক্তি লাভ কৰা আৰু আমাক সকলোকে আশীৰ্বাদ দি থাকা আমি তোমাৰ আদৰ্শত প্ৰকৃতিক যাতে ৰক্ষা কৰিব শিকোঁ সকলো অমাত প্ৰাণীক যাতে তোমাৰ দৰে ভাল পাবলৈ শিকোঁ হিন্দু মুছলমান খ্ৰীষ্টান আদি সকলো সম্প্ৰদায়ৰ প্ৰতি যাতে সমভাৱনা সদ্ভাৱনা যাতে ৰাখোঁ সাম্প্ৰদায়িক উন্মাদনা সাম্প্ৰদায়িক বিদ্বেষ আৰু সাম্প্ৰদায়িক মাৰা মাৰি কাটা কাটিৰ পৰা আমি যাতে তোমাৰ আদৰ্শত ভুলত থাকোঁ আৰু তুমি যিখন অসম গঢ়িব বিচাৰিছিলা য'ত খিলঞ্জীয়াই সকলো ক্ষেত্ৰতে অগ্ৰসৰ পাব য'ত কা আন্দোলনৰ নেতৃত্বত লৈ কিনে তুমি বুজাই দিব বিচাৰিছিলা যে আমাৰ ইয়াতে অবৈধ বাংলাদেশীৰ কোনো স্থান নাই হিন্দু বাংলাদেশী হওক বা মুছলিম বাংলাদেশী হওক গতিকে কা আন্দোলনৰ নেতাৰূপে তেওঁ আমাক তেওঁ যিখিনি আদৰ্শ দি থৈ গৈছে সেইখিনি আমি প্ৰতি মুহূৰ্ততে মনত ৰাখিম আগন্তুক দিনবিলাকত আমি কা বিৰোধী আমাৰ স্থিতি অনন্ত কাল অচল অটল কৰি ৰাখিম আমি আমাৰ জীৱন বলিদান দি থৈ যাম তথাপি আমি কা মানি নল'ম কাৰণ জুবিন দাই মানি লোৱা নাছিল চৰাই চিৰিকটিক ভাল পাম গছ বৃক্ষক ভাল পাম প্ৰকৃতিক ভাল পাম আৰু যিহেতু মদ্যপান আৰু মাংস আহাৰেই তেওঁৰ যিহেতু কাল হ'ল গতিকে নৱপ্ৰজন্মক মই হাত জোৰ কৰি কাঠৰ কণ্ঠিয়ে প্ৰাৰ্থনা কৰিছোঁ নৱ প্ৰজন্মই জুবিন দাক যিহেতু আত্মাৰ পৰা ভাল পায় গতিকে প্ৰত্যেকে জুবিন দাৰ নামত এটা প্ৰতিজ্ঞা কৰক যে আমি আজিৰ পৰা মদ আৰু মাংস আহাৰ সম্পূৰ্ণৰূপে ত্যাগ কৰি দিলোঁ কাৰণ এই দুটা বস্তুৱেই জুবিন দাক আমাৰ পৰা কঁকালতে এটা নক্ষত্ৰ সোঁহাই লৈ গ'ল কঁকালতে এটা এনেকুৱা সম্পদ আমাৰ পৰা লৈ গ'ল যিটো সম্পদৰ তুলনা দিবলৈ আজি মোৰ ভাষাৰ লগত আজি মোৰ ভাষাৰ লগত কি বুলি তুলনা দিম দিয়ক